বন্ধুসকল, এইবাৰ 7 মাৰ্চ দৌল পূৰ্ণিমাত নিৰ্মাণ হৈছে দুৰ্লভ ও দিব্য মহাসংযোগ, মহালক্ষ্মীৰ যোগ। 12 ৰাশিৰ ভিতৰত এই 7 ৰাশিৰ ভাগ্যত ঘটিব সলনি। এই 7 ৰাশিৰ ওপৰত থাকিব মা লক্ষ্মীৰ বিশেষ কৃপা। এইবাৰ এই দৌল পূৰ্ণিমা ও ফাকুৱা মহাপৰ্বৰ দিনটিত মা লক্ষ্মীৰ যোগৰ নিৰ্মাণ ঘটিব, যাৰ দ্বাৰা এই বিশেষ কেইটামান ৰাশিৰ ভাগ্য উজ্বলি উঠিব। স্বয়ং ধনৰ দেৱী মা লক্ষ্মী এই ৰাশিৰ ঘৰত প্ৰৱেশ কৰিব, যাৰ দ্বাৰা এই ৰাশিৰ জীৱনৰ পৰা সকলো দুখ কষ্ট সমস্যা দূৰ হৈ উঠিব। মা লক্ষ্মীৰ আশীৰ্বাদত এই ৰাশিৰ জীৱনলৈ আহিব অপাৰ সুখ ও আনন্দৰ, যাৰ ফলত এই ৰাশিৰ ভাগ্য একেবাৰেই সলনি হৈ যাব। গতিকে জানো আহক, সেই ভাগ্যশালী ৰাশিকেইটানো কি কি আৰু এই সময়ছোৱাত এই ৰাশিৰ কি কি লাভ ঘটিব পাৰে। বন্ধু বান্ধৱীসকল, ইয়াৰ ভিতৰতে প্ৰথম ৰাশিটিয়ে হৈছে মিথুন ৰাশি। এইবাৰ এই দৌল পূৰ্ণিমা শুভযোগে আপোনাৰ বাবে সুখ আনন্দৰ বতৰা লৈ আনিব। এই ৰাশিৰ এই সময়ছোৱাত ধন লাভৰ প্ৰবল সম্ভাৱনা ৰৈছে। এই ৰাশিৰ যিসকল জাতকে ব্যৱসায় কৰে তেওঁলোকৰ এই সময়ত ব্যৱসায় বৃদ্ধি পোৱাৰ লগতে ব্যৱসায়ত লাভ মিলিব। চাকৰিত পদোন্নতিৰ যুগ দেখা যায়। যিসকলে বিদেশত চাকৰি কৰাৰ কথা ভাবি ৰাখিছে তেওঁলোকৰ বিদেশত গৈ চাকৰি কৰাৰ সুযোগ লাভ হ'ব পাৰে। এই ৰাশিৰ ব্যক্তিৰ আয় বৃদ্ধি পাব। মা লক্ষ্মীৰ কৃপাত এই সময়ত আপোনাৰ সকলো কামেই সফলতাপূৰ্বক হৈ উঠিব। লগতে কোনোফালৰ পৰা বহুতো ডাঙৰ হয়তো সুসংবাদ আপুনি লাভ কৰিব পাৰে। যিকোনো দিশৰ পৰাই এই সময়ত আপোনাৰ লাভ পোৱাৰ প্ৰবল যোগ দেখা যায়। গতিকে এই সময়ৰ লাভ আপুনি অৱশ্যেই উঠাওক। বন্ধু বান্ধৱীসকল, ইয়াৰ পাছৰ ৰাশিটি হৈছে কন্যা ৰাশি। মা লক্ষ্মীৰ কৃপাত এইবাৰ এই দৌল পূৰ্ণিমাৰ সময়ছোৱা আপোনাৰ বাবে অত্যন্ত শুভ হিচাপে ৰ'ব। ভৌতিক সুখ সুবিধা বৃদ্ধি পাব, মান সন্মান ও প্ৰতিষ্ঠা বাঢ়িব, সমাজত প্ৰশংসাৰ পাত্ৰ হ'ব। ইয়াৰ লগতে ধন সম্বন্ধীয় ক্ষেত্ৰৰ পৰা ডাঙৰ সুখবৰ প্ৰাপ্তি হ'ব পাৰে, ধন লাভ হ'ব পাৰে, আমদানি আপোনাৰ বৃদ্ধি পাব, ঘৰ পৰিবাৰত সুখ শান্তিৰ বাতাবৰণ থাকিব। আধৰুৱা বা ৰৈ থকা কামত এই সময়ত আপুনি অৱশ্যেই সফলতা পাব। এই সময়ত জীৱনত ঘটা পৰিৱৰ্তন আপোনাৰ বাবে লাভকাৰী হিচাপে ৰ'ব। মুঠতে এই সময়ছোৱা আপোনাৰ বাবে অতিকৈ শুভ ও উত্তম হিচাপে ৰ'ব। গতিকে এই সময়ৰ লাভ আপুনি অৱশ্যেই উঠাওক। বন্ধু বান্ধৱীসকল, ইয়াৰ পাছৰ ৰাশিটি হৈছে সিংহ ৰাশি। মা লক্ষ্মীৰ কৃপাত এই পবিত্ৰ দৌল পূৰ্ণিমাৰ শুভযোগে এই সময়ত আপোনালৈ শুভ সংবাদ লৈ আনিব। পৰিশ্ৰমৰ ফল এই সময়ত আপুনি অৱশ্যেই লাভ কৰিব। আৰ্থিক স্থিতি আগতকৈ অধিক মজবুত হ'ব। ঘৰ পৰিবাৰত সকলোৰে সহযোগ পাব। সকলো কাৰ্যতে আপুনি এই সময়ত সফলতা পাব। সন্তানৰ ফালৰ পৰা সুখ মিলিব, প্ৰেমত থাকিব মধুৰতা, জীৱনসংগীৰ পূৰ্ণ সহযোগ পাব। আপোনাৰ মধুৰ বাণীৰ দ্বাৰা সকলো কাৰ্যই সফলতাপূৰ্বক হৈ উঠিব। স্বয়ং মা লক্ষ্মীৰ কৃপা এই সময়ত আপোনাৰ ওপৰত বৰ্তি থাকিব, যাৰ দ্বাৰা আপোনাৰ ধন সম্বন্ধীয় সকলো চিন্তাই দূৰ হৈ উঠিব, ভাগ্য সলনি হৈ উঠিব। এই দৌল পূৰ্ণিমাৰ পৰাই আপোনাৰ বাবে শুভ সময়ৰ আৰম্ভণি ঘটিব। সময় আপোনাৰ পক্ষত থাকিব, ভাগ্যৰ পূৰ্ণ সহযোগ পাব, ধন লাভৰ প্ৰবল যোগ দেখা যায়। মুঠতে মা লক্ষ্মীৰ কৃপাত এই সময় আপোনাৰ বাবে অতিকৈ উত্তম হিচাপে ৰ'ব। গতিকে এই সময়ৰ লাভ আপুনি অৱশ্যে উঠাওক। বন্ধু বান্ধৱীসকল, ইয়াৰ পাছৰ ৰাশিটি হৈছে মেঘ ৰাশি। মা লক্ষ্মীৰ বিশেষ কৃপা এই সময়ত আপোনাৰ ওপৰত থাকিব। এই সময়ত অৰ্থৰ লগত জড়িত দিশৰ পৰা বহুতো ডাঙৰ সুখবৰ লাভ হ'ব পাৰে, ধন প্ৰাপ্তিৰ যোগ দেখা যায়। মা লক্ষ্মীৰ কৃপাত এই সময়ত জীৱনলৈ সুখৰ আগমন ঘটিব। এই সময়ত এনে সুখবৰ প্ৰাপ্ত হ'ব পাৰে যাক শুনি হয়তো আপোনাৰ শত্ৰুপক্ষয়ো ভয় খাব পাৰে। চাকৰিৰ ক্ষেত্ৰত কৰা প্ৰয়াস আপোনাৰ সফল থাকিব, লগতে চাকৰিৰ প্ৰাপ্তিৰ যোগ দেখা যায়। মনে বিচৰা ধৰণে ৰোজগাৰ লাভ কৰিব। আপোনাৰ পিতৃৰ আশীৰ্বাদ আপোনাৰ ওপৰত থাকিব, জ্যেষ্ঠজনৰ আশীৰ্বাদ থাকিব। সোমাই থকা ধন ঘূৰাই পোৱাৰ যোগ ৰৈছে। কাৰ্যত থকা সকলো বাধা দূৰ হ'ব। জীৱনত নতুন সুখ পোৱাৰ আৰম্ভণি ঘটিব। এই সময় আপোনাৰ পক্ষত থাকিব আৰু এই সময় আপোনাৰ বাবে শুভ হিচাপে থাকিব। গতিকে এই সময়ৰ লাভ আপুনি অৱশ্যেই উঠাওক। বন্ধু বান্ধৱীসকল, ইয়াৰ পাছৰ ৰাশিটি হৈছে তুলা ৰাশি। এই সময়ত মা লক্ষ্মীৰ দয়া দৃষ্টি আপোনাৰ ওপৰত থাকিব। এইবাৰ এই দৌল পূৰ্ণিমা সময়ছোৱা আপোনাৰ বাবে অধিক শুভ ও লাভকাৰী হিচাপে ৰ'ব। এই সময়ছোৱাত আপোনাৰ আমদানি বৃদ্ধি পাব। চাকৰিত পদোন্নতিৰ যোগ ৰৈছে। ব্যৱসায়ত অধিক লাভ মিলিব। আৰ্থিক স্থিতি আগতকৈ মজবুত বনিব। সকলো ৰৈ থকা কাৰ্য এই সময়ত পূৰ্ণ হৈ উঠাৰ দিশে। ঘৰ পৰিবাৰত সুখ শান্তিৰ বাতাবৰণ থাকিব। সন্তান প্ৰাপ্তিৰ সুখ লাভ হ'ব পাৰে।
মা লক্ষ্মীৰ কৃপাত এই সময়ত বহুতো ডাঙৰ সুখবৰ লাভ হ'ব পাৰে। সকলো কাৰ্যতেই আপুনি সফলতা পাব, লগতে আকস্মিক ধনলাভৰো প্ৰবল যোগ দেখা যায়। দাম্পত্য জীৱন থাকিব সুখময়। মুঠতে এই সময় আপোনাৰ বাবে অতিকৈ শুভ তথা উত্তম হিচাপে ৰ'ব, গতিকে এই সময়ৰ লাভ আপুনি অৱশ্যে উঠাওক। বন্ধু বান্ধৱীসকল, ইয়াৰ পাছৰ ৰাশিটি হৈছে কুম্ভ ৰাশি। মা লক্ষ্মীৰ কৃপাত এই সময়ত আপোনাৰ সকলো আধৰুৱা ইচ্ছা হয়তো পূৰ্ণ হৈ উঠিব পাৰে। ধন সম্বন্ধীয় ক্ষেত্ৰৰ পৰা শুভ সংবাদ লাভ কৰিব। দাম্পত্য জীৱনত মধুৰতা আহিব। ভৌতিক সুখ সুবিধা আপোনাৰ বৃদ্ধি পাব। চাকৰি, ব্যৱসায়িক কাৰ্য এই সকলো দিশতেই আপুনি শুভ পৰিণাম লাভ কৰিব। ঘৰ পৰিবাৰত সুখ শান্তিৰ বাতাৱৰণ থাকিব। মা লক্ষ্মীৰ কৃপাত এই সময়ত উন্নতিৰ নতুন নতুন দিশ লাভ হ'ব। অকস্মাত ডাঙৰ ধন লাভ ঘটিব পাৰে। এই সময় আপোনাৰ পক্ষত থাকিব। মুঠতে আহিবলগা সময় আপোনাৰ বাবে অধিক শুভ তথা উত্তম হিচাপে ৰ'ব। বন্ধু বান্ধৱীসকল, একেবাৰে শেষৰ ৰাশিটি হৈছে মীন ৰাশি। মা লক্ষ্মীৰ কৃপাত এই সময়ত আপোনাৰ সকলো কাৰ্যই হৈ উঠিব। ধন লাভৰ প্ৰবল যোগ ৰৈছে। ব্যৱসায় আপোনাৰ বিস্তাৰ পাব, লগতে ব্যৱসায়ত মুনাফা লাভ হ'ব। চাকৰিত পদোন্নতিৰ লগতে বেতন বৃদ্ধিৰো যোগ দেখা যায়। এই সময়ত আপোনাৰ ডাঙৰ মনৰ কামনা পূৰ্ণ হৈ উঠিব পাৰে। অৰ্থলাভৰ আপোনাৰ নতুন নতুন দিশ প্ৰাপ্তি হ'ব। শিক্ষাৰ্থীৰ বাবে সময় থাকিব অনুকূল। বন্ধুৰ সহযোগ পাব। সকলো কাৰ্যতে এই সময়ছোৱাত আপুনি মনে বিচৰা ধৰণে সফলতা পাব। বাধা হৈ থকা যিকোনো কামেই এই সময়ছোৱাত আপোনাৰ সফলতাপূৰ্বক পূৰ্ণ হৈ উঠিব। মুঠতে এই সময়ছোৱাত আপোনাৰ জীৱনত ঘটা পৰিৱৰ্তন আপোনাৰ বাবে লাভকাৰী হিচাপে ৰ'ব। চাকৰি, কাৰ্য, ব্যৱসায়, শিক্ষা এই সকলো ক্ষেত্ৰতে এই সময়ত শুভ পৰিণাম দেখিবলৈ পাব। সমাজত মান সন্মান ও প্ৰতিষ্ঠা বৃদ্ধি পাব। বিভিন্ন দিশৰ পৰা এই সময়ত শুভ সংবাদ লাভ কৰিব পাৰে। স্বাস্থ্য সম্বন্ধীয় চিন্তা আপোনাৰ দূৰ হ'ব, লগতে ঘৰ পৰিবাৰত সকলোৰেই সহযোগ মিলিব। মুঠতে এই সময়ছোৱাত মা লক্ষ্মীৰ কৃপাত আপোনাৰ বাবে শুভ সময়ৰ আগমন ঘটিব। গতিকে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি আপোনালোকৰ ভাল লাগিলে, লগতে মা লক্ষ্মীৰ কৃপা দৃষ্টি যদি আপোনাৰ লগতে আপোনাৰ ঘৰখনৰ ওপৰত সৰ্বদাই বৰ্তি থকাটো বিচাৰে, তেন্তে তলৰ কমেণ্টত শুদ্ধমনে লিখিবলৈ নাপাহৰিব। জয় মা মহালক্ষ্মী।